হ্যালো জনাব, তোমার খবর হচ্ছে ভাল? মই মানে আজ গোটেই রাতে যাবলে আছে, কারণ গৈ আছো পিকনিক বলে বলি দিব পারে লগত। তো বলো, মই চাই লম উন্নত মানৰ পৰিৱেশস্থলী যি গৈ আছো আমি উজ্জ্বল মন্দিৰৰ সীমা নাই। আপুনি স্কিপ নকৰাকৈ ভিডিঅ'টো চাওক আৰু আমাৰ লগত বনভোজৰ আনন্দ উপভোগ কৰক। বলো চাই লম এনেকৈ গৈ আছো, পাছত গৈ আছো গাড়ী লৈ লৈ লাগে কোৱাটো মেইন আৰু নাচো নাচো লাগিছে নে? নাচো নাচো লাগিছে নে? গান কর নাচো নাচো লাগে, গান গোয়া তো এই চাকমা কর, কোনজনে চাকমা তো এ গগৈ ওয়া ইস কিবা আর বাদাম নাই রূপ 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 তেরা জঙ্গল মে দম ধরে। আচ্ছা আচ্ছা ও গগৈ, গগৈ নমস্কার দিছে রে এ সোয়ালি, গগৈ ফেরি লাগিছে এ সোয়ালি রাখ স্কুল মিলি কিবা কওঁ নি খোৱা তাৰপৰা মিছ কৰিছে নাই লগৰ বহুতে হ'লে ন, কাৰোবাক মিছ কৰিছে নাই ক এই আজাদ আচ্ছা কেলেণ্ডাৰ কোনে দিব টেক্সট দি কেনেকুৱা লাগিছে এই গুণ্ডা টেক্সট চান্দা টেক্স এই আপোনালোকে দেখা পাইছে আমাৰ আজি যুদ্ধ যোদ্ধা সৈনিকসকল খুব কষ্ট কৰি আছে মেডি এণ্ড চাউট ভাল লাগিছে চবৰে সহযোগত আমাৰ পিকনিকটো আজি সফল হ'ল। আমি বেছি নহয় মাত্ৰ 30 জন সতীৰ্থ আহিছোঁ সুকীয়া মানে এয়া কষ্ট কৰি আছোঁ চাহ নহয় ভাই লগতে ফাৰ্হি বাইদেউ গুৰু দায়িত্বত আছে আমাৰ এই পিকনিক আহিছোঁ না তো এয়া চাওক ফটো মাৰি দিবি তাতে পিয়াৰ কি কাছ দিয়ে কিন্তু ভাল লাগে ফটো আহিব পাৰে মিলকর চলে না এ সোয়ালি এ জাফরিন আই কই দে কেনে লাগছে বগোদা কিবা কৈ দে ঐ সিনিয়ৰ কিবা কৈ দিয়া সুন্দৰ দৃশ্য প্ৰাকৃতিক সৌন্দৰ্য বিভিন্ন ঠাইৰ পৰা আহিছে পিকনিকস্থলীলৈ আৰু এই আমি ফটো উঠিছোঁ দুই একপি কোনো ধৰণৰ এডিটিঙৰ প্ৰয়োজন নাই আৰু নাজানো একচুৱেলি এডিট কৰিবলৈ আপোনালোকে চোৱা প্ৰত্যেকটো ভিডিঅ' তেনেকুৱাই আৰু যেনেকৈ মোৰ কম্পিউটাৰ মোবাইলটোৰে কেনেকুৱা লাগিছে কিবা দি দে আকৌ
Gimana?